সাংসদ অজিত ভূঞানে আমাৰ লগত উপস্থিত আছে। আপুনি আছু সম্পৰ্কত যিখিনি মন্তব্য কৰিছিলে তাৰপিছত ৰাজ্য চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই আপোনাক উভতি ধৰি সমালোচনা কৰিছে আপোনাক, আপুনি কি ক'ব? মই যিজন মন্ত্ৰীৰ কথা কৈছা তেওঁৰ বক্তব্যৰ প্ৰতিক্ৰিয়া দিবলৈ মই লাজ পাওঁ, মই নিজেই লাজ পাওঁ। মই অলপমান ইমান আদৰ্শ নোহোৱা মানুহৰ আৰু সংস্কৃতি বা নোহোৱা মানুহৰ কথা বতৰাত মই যিধৰণৰ তেওঁলোকৰ তৰল কথা বতৰা আৰু মানুহক মূৰ্খ বুলি ভবা এই মানুহবোৰৰ কথাত মই প্ৰতিক্ৰিয়া দিবলৈ বেয়া পাওঁ। তেওঁৰ বিষয়ে মই আগতেও কৈছোঁ যে মই নাম ল'বলৈও বেয়া পাওঁ, আনকি যে তেওঁ সৰু ল'ৰা, এতিয়া তেওঁক ক্ষমতা লাগে, তাৰ কাৰণে যি কৰিব লাগে তাকে কৰিছে। কাইলৈ যদি বাংলাদেশী মানে সেইবোৰ আৰু নকওঁ মই, তেওঁলোকে ক্ষমতাৰ কাৰণে বলিয়া আৰু তেওঁলোকে ক্ষমতা লৈছে কেৱল সম্পত্তি গোটাইছে, টকা পইচা কৰিছে, দুৰ্নীতি কৰিছে, এইবোৰ কথা দিনৰ পোহৰৰ দৰে এতিয়া স্পষ্ট। এনেকুৱা কিবা এটা হ'লে তেওঁলোকে যে ৰাউচি জোৰে সেইটো হৈছে হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত কৰে আৰু হিমন্ত বিশ্ব শৰ্মাক তৈলমৰ্দন কৰি ভাল এটা বিভাগ লৈ পেলাই টকা পইচাৰে তেওঁলোক এতিয়া বহুত ডাঙৰ ডাঙৰ মানে নেতা। এইবোৰ নেতাক আমি অলপো গুৰুত্ব নিদিওঁ, জনগণৰ যিবোৰ চিন্তাশীল মানুহ তেওঁলোকক কোনো গুৰুত্ব নিদিয়ে, এইবোৰ ফটুৱা কথা কোৱাত তেওঁলোক পাকৈত। তথাপিও মই কওঁ যে তেওঁলোকে যদি আজমলৰ হেৰি বাংলাদেশী, এইটো এটা বৰ ডাঙৰ কথা কৈছে তেওঁ, বাংলাদেশী যদি তেওঁলোকেতো ইমান দিনে তেওঁলোকৰ বিৰুদ্ধে একো ব্যৱস্থা লোৱা আমি দেখা নাই, বৰং আজিৰ তাৰিখত বদৰুদ্দিন আজমল আৰু তেওঁৰ দলৰ আটাইতকৈ ঘনিষ্ঠ মানুহজন হৈছে হিমন্ত বিশ্ব শৰ্মা। কাৰণ ইজন সিজন মই কৈছোঁৱেই, মই কালিও তোমাক কৈছোঁ নেকি যে ইজন সিজনৰ ওপৰত নিৰ্ভৰশীল, গতিকে তেওঁৰ তালৈ কি কয় আজমল গৈ থাকিব নোৱাৰে, টেলিফোনত হয়, কিন্তু তেওঁৰ এজন এজেণ্ট আছে, সকলোৱে অসমৰ চিনি পায় তেওঁক। এতিয়া AIDFৰ ভিতৰত মই AIDFৰ গোটেইবোৰ একো বেয়া বুলি নকওঁ, তেওঁলোকৰ উপায় নাই, কাৰণ এওঁ টকা পইচা, এতিয়াতো হিমন্ত বিশ্ব শৰ্মাৰ পৰাও টকা পইচা পায়, কাম কৰে, সমষ্টি কাম নহ'ব বুলি ভয় খুৱায়, আটাইতকৈ তেওঁলোকৰ সমষ্টিৰ কাম বেছি হৈছে, মই নাম ক'ম, সেই তাত তোমালোকে ইনভেষ্টিগেট কৰি চোৱা। গতিকে সেই মানুহজন তেওঁৰ ঘৰত দিনে নিশাই থাকে আৰু তেওঁৰ যিমান কুমন্ত্ৰণা কুটকৌশল এইবিলাকৰ তেওঁ অংশীদাৰ, আৰু তেওঁলোকৰ যদি বাংলাদেশী তেওঁলোকে তেতিয়াহ'লে ব্যৱস্থা লওক এই ধৰণে কথা কৈ। আৰু যোৱা ৰাজ্যসভাৰ নিৰ্বাচন কিমান কম এইবোৰ কথা, আগতে দুবাৰ তেওঁলোকে পোনপটীয়াকৈ ৰাজ্যসভাৰ নিৰ্বাচনত হাইদৰ হুছেইন আৰু বুটকৰ জয়ন্ত বৰুৱাৰ ক্ষেত্ৰত তেওঁলোকে পোনপটীয়াকৈ তেওঁলোকৰ সহায় লৈছিলে, এতিয়া আকৌ বিজেপি তেতিয়া হেৰি। আৰু পৰৱৰ্তী পৰ্যায়ত হিমন্ত বিশ্ব শৰ্মাই কৈছে যে আমি তেওঁলোকৰ ভোট পায়ে থাকোঁ, লৈয়ে থাকোঁ, কৈছে নহয় এইবোৰ অন ৰেকৰ্ড, এইবোৰ একো নহ'ল নেকি? যোৱাবাৰ তেওঁলোকে কৈছিলে আজমলক আমি সোমাবলৈ নিদিওঁ হিমন্ত বিশ্ব শৰ্মাই মিটিঙলৈ, জয়ন্ত বৰুৱা কথাটো কি মল্ল বৰুৱা মই গুৰুত্ব দিব খোজা নাই, এইবোৰ একো কোনো কাম নাই, হিমন্ত বিশ্ব শৰ্মাক বাদ দিলে তেওঁলোকৰ শূন্য। আৰু তেওঁলোক সৌসিদিনালৈকে কংগ্ৰেছেই আছিল আৰু আজমলৰ লগত একেলগে সভা সমিতি কৰি ঘূৰি ফুৰিছে, সেইদিনা তেওঁ বাংলাদেশী নাছিল নেকি? আজি তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাই যোৱাবাৰ ধৰ্মীয় মেৰুকৰণৰ কাৰণে হিন্দু মুছলমান কৰিব ৰাজনীতি কৰিবলৈ তেওঁ সোমাবলৈ নিদিওঁ বুলি কৈছিলে, এতিয়া সোমাবলৈ নিদিলে নেকি? তেওঁলোকৰ সোমাবলৈ দিয়াই নহয়, তেওঁলোকৰ গোটেই যিটো সমাজখন যেনেকৈ ধ্বংস কৰিছে অসমৰ, সেই সমাজখনৰ ধ্বংস কৰাৰ ক্ষেত্ৰত তেওঁলোক অংশীদাৰ। আৰু তাৰ লগত তেওঁলোকে এতিয়া লগ পাই গৈছে হেৰি সমুজ্জ্বল ভট্টাচাৰ্যিক। মোৰ আটাইতকৈ হাঁহি উঠিছে এইটো যে এতিয়া এই মন্ত্ৰীজন বা তেওঁৰ দৰে আৰু দুই এজন মন্ত্ৰীক হিমন্ত বিশ্ব শৰ্মাই লগাই দিছে, আৰু তেওঁলোক এতিয়া সমুজ্জ্বল ভট্টাচাৰ্যিক চাৰ্টিফিকেট দিবলৈ লাগি গৈছে, কাৰ মুখপাত্ৰ কোন এতিয়া ধৰিব নোৱাৰা হৈছে। গতিকে আমাৰ তেনেকুৱা কোনো স্থিতি নাই, হয় মই সেই সময়ততো লুকাই পেলাই কৰা নাই, মই বিৰোধী পক্ষৰ সমৰ্থন লৈ পেলাই কাৰ বিৰোধিতা কৰিছিলে তেওঁলোকে, গতিকে মই সংসদলৈ গৈছিলোঁ, মই যদি নগ'লোহেঁতেন তেতিয়াহ'লে বিজেপিৰ মানুহ এজন গ'লহেঁতেন, আৰু তাৰপিছত আমি গম পাইছোঁ যে তেওঁলোকে বিজেপিৰ এজেণ্ট হৈ পেলাই, হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হৈ পেলাই কি ধৰণে কাম কৰি আছে। গতিকে এওঁ যিজনে এতিয়া ক'লে, তেওঁ আচৰিত কথা যে এইটোৱে প্ৰমাণ কৰি দিলে যে কি চলিছে, কেনেকুৱা পৰ্যায়ত ষড়যন্ত্ৰ হৈছে, কোন কাৰ ওচৰত বিক্ৰী গৈছে। আজি এওঁ চাৰ্টিফিকেট যদি মোক দি দিয়ে কাইলৈ, মইতো পাগল হৈ যাম,
মানুহ ওচৰত মোৰ মুখ উলিয়াবলৈ মোৰ লাজ লাগিব। আপোনাক মই এইখিনিতে সোধোঁ, আপুনি আহোম উজ্জ্বল ভট্টাচাৰ্যৰ প্ৰবক্তা বুলি কৈছে এই মন্ত্ৰীগৰাকীক, গতিকে সদৌ অসম ছাত্ৰসন্থাই শেহতীয়াকৈ যিখন সংবাদ মেল দিছে সেইখিনি কথা আকৌ কি বুলি ক'ব? সেইটোতো কৈছোৱেই, মই ইতিমধ্যে কৈছোঁ যে তেওঁলোকৰ মুখাখন খুলি গ'ল, ভিতৰি ভিতৰি অসম উজ্জ্বল ভট্টাচাৰ্যে এই কামবোৰ কৰি আছিলে। আৰ এছ এছৰ যি এজেণ্ডা, সাম্প্ৰদায়িক যি ৰাজনীতি বিজেপিৰ, তাৰ তেওঁৰ গোপন এটা সমৰ্থন আছিল। তেওঁ এইবোৰত বিশ্বাস কৰে সমাজৰ বিভাজনত, কিন্তু তেওঁ এটা নেতা হৈ পেলাই দেখুৱাই এই মুখাখন পিন্ধি খুব গোপনে এই কামবোৰ কৰি আছিলে। কিন্তু এইবাৰ ওলাই পৰিলে, কাৰণ মানুহজন হিমন্ত বিশ্ব শৰ্মা, তেওঁতো আৰু কাকো সোধাই নাই, ধ্বংস কৰি আহিব, তেওঁক তেওঁ মুকলিকৈ ওলাই আহিলে। আৰু এওঁলোকে ভাবিছে যে আছুক সমৰ্থন কৰিছে মানুহে, মই কৈছোঁ নাই কৰা। অসমৰ সংখ্যাগরিষ্ঠ মানুহে, ইমানবোৰ মানুহে পুনৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ যি অন্যায় কাৰ্য, যিধৰণে আইন আৰু সংবিধানৰ বিৰুদ্ধে গৈ কামটো কৰিছে, আমিতো বিৰোধিতা কৰা নাই সমষ্টি পুনৰ নিৰ্ধাৰণ। আজিয়ে যি ৰাজনীতিৰে কৰা হৈছে সেইটোৰ কিন্তু অসমৰ বহু জনগোষ্ঠী, জাতি জনগোষ্ঠী সকলোৱে বিৰোধিতা কৰিছে। গতিকে আছুৱে এইটো কৰি পেলাই সমুজ্জ্বল ভট্টাচাৰ্যে যি পৰিচালিত আছুৱে, এজন বৃদ্ধ ছাত্ৰ নেতাক আজি শেষৰ বয়সত আহি এনেধৰণেৰে বিজেপি আৰু আৰ এছ এছৰ জালত ভৰি দি, জালত ভৰি দিছে আগতেই, কিন্তু এনেকৈ যে মুকলি হৈ গ'ল, এইটো আমাৰ কাৰণে ভাল হ'ল, কাৰণ তেওঁ মুখাখন খোল খাই গ'ল। তেওঁ আচলতে প্ৰকৃত যিটো স্বৰূপ সেইটো ওলাই পৰিলে ডাঙৰ ডাঙৰ কথা কোৱা মানুহটোৰ। আৰু আজি এই মন্ত্ৰীজনে যেতিয়া সমুজ্জ্বল ভট্টাচাৰ্যক প্ৰশংসা কৰিলে আৰু তেওঁক সমালোচনাৰ কাৰণে এখন গণতান্ত্ৰিক দেশত মোক আক্ৰমণ কৰিলে, এই কথাটোৱে প্ৰতিপন্ন কৰিলে যে আছো এতিয়া বিজেপিৰ লগত, আৰু বিজেপিয়ে অসমৰ সমাজ ধ্বংস কৰি দিছে। মইতো অন্য সমস্যাৰ কথা নক'লোৱেই, সেই বিজেপিৰ তেওঁ হেৰি কি কয় বিশ্বস্ত, আৰু হিমন্ত বিশ্ব শৰ্মাৰ আৰু এগৰাকী, মানে আজমলৰ পিছত আৰু এগৰাকী ওলালে, এজন জাতীয়তাবাদী তথাকথিত এটা পকেটত আৰু এটা এটা পকেটত তেওঁ বদৰুদ্দিন আজমল আছেই, কাৰণ বদৰুদ্দিন আজমলে য'ত যেনেকৈ লাগে তেওঁ সহায় কৰি দিছে। আৰু তুমি যোৱা ইনভেষ্টিগেট কৰা যে ধুবুৰী সমষ্টিটো কেনেকৈ মুছলমান ভোটত জিকিবৰ কাৰণে তেওঁ সুবিধা কৰি দিছে, তথাপিও মই ক'ম যে ৰাইজে তেওঁক স্বৰূপ জানিছে, তেওঁক এবাৰ ব্যৱস্থা ল'ব, তেওঁৰ ভৰি তলৰ মাটি একেধৰণে হিমন্ত বিশ্ব শৰ্মাৰ দৰে তেওঁৰো খহি পৰিছে। আৰু যিজন এজেণ্টৰ কথা মই ক'লোঁ ৰাতিয়ে দিনে, তেওঁৰ কুমন্ত্ৰণা এইবোৰ কৰি ফুৰে সকলো এ আই ডি এফৰ মানুহক সুধিবচোন, তুমি অফ দি ৰেকৰ্ড নিশ্চয় তুমি জানা, ক'ব তেওঁৰ নাম, তেওঁক ভয় কৰে। কেলৈ ভয় কৰে? কাৰণ তেওঁ হিমন্ত বিশ্ব শৰ্মাক লগাই পেলাই ব্যৱস্থা ল'ব, সুবিধা আনি দিয়ে, তেওঁ সকলো কাম কৰে। গতিকে সেই পৰ্যায়লৈ সমুজ্জ্বল ভট্টাচাৰ্যে যোৱাটো চৰম দুৰ্ভাগ্যজনক, আৰু এই বিশ্বাসঘাতকতাক ইতিহাসে ক্ষমা নকৰে। কোনোবা মন্ত্ৰীয়ে কি ক'লে কি নক'লে এইবোৰ সাধাৰণ কথা, কিন্তু অৱশেষত শেষ বিচাৰত ইতিহাসে তেওঁক কেতিয়াও ক্ষমা নকৰে। আপোনাক ধন্যবাদ জনাইছোঁ। আজি যথেষ্ট আক্ৰমণাত্মক আছিলে ৰাজ্যসভা সাংসদ তথা বিশিষ্ট সাংবাদিক অজিত কুমাৰ ভূঞা ডাঙৰীয়া। তেখেতে কেইবাটাও কথা ক'লে, নাম নোলোৱাকৈয়ে জয়ন্ত মল্লবৰুৱাক সমালোচনা কৰিছে, মুখ্যমন্ত্ৰী আৰু আজমলৰ যি সম্পৰ্ক সেই সম্পৰ্কৰ কথা মুকলিকৈ আকৌ এবাৰ উদঙাই দিছে, আৰু লগতে তেখেতে পুনৰবাৰ সমালোচনা কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক, আৰু সমালোচনা কৰাই নহয় ইতিহাসে ক্ষমা নকৰিব বুলি কৈছে সমুজ্জ্বল ভট্টাচাৰ্যক। গতিকে এই সাক্ষাৎকাৰটোত তেখেতৰ পৰা আমি যথেষ্টখিনি কথা জানিব পাৰিলোঁ।